জনায় আছো আপোনাক বিগ ব্রেকিং নিউজ যে পলাতক সুমি বৰা আৰু তার্কিক বৰাক গ্রেপ্তার করা হল এসটিএফে গ্রেপ্তার করে সুমি আৰু তার্কিকক একযোগে ঘোষণা করে ডিজিপি জিপি সিংহে তেওঁলোকৰ খেল শেষ বুলি একযোগে ঘোষণা জিপি সিংহৰ ইয়া জিপি সিংহৰ টুইট পুনৰবাৰ দেখুৱাইছো আপোনালোকক দ্য গেম ইজ আপ এনেদৰে জিপি সিংহৰ টুইট ডিব্ৰুগড় জিলা পুথিভঁৰালৰ সন্মুখৰ পৰা আজি পুৱা ছয় বজাৰ পৰা চাৰে ছয় বজাৰ ভিতৰত এছটিএফে জিম্মাত লয় সুমি তার্কিকক আৰু কিছু সময় পিছতে ডিব্ৰুগড় থানালৈ অনা হ'ব সুমি তার্কিকক চাৰে আঠ বজাত এক সংবাদমেল সম্বোধন কৰিব ডিব্ৰুগড় আৰক্ষীয়ে সবিশেষ জনাব আৰক্ষীয়ে কি পৰিস্থিতিত কেনেকুৱা পৰিৱেশত সুমি আৰু তার্কিকে ওলাই আহিবলৈ বাধ্য হ'ল কেনেকুৱা ধৰণৰ কেলেংকাৰী জড়িত আছে সকলোখিনি কথা সদৰি কৰিব আৰক্ষী আৰু তাৰ লগে লগে ৰাইজৰ এতিয়া দৃষ্টি নিবদ্ধ হৈ আছে বিনিয়োগকাৰীসকলৰ ওপৰত কেতিয়া বিনিয়োগকাৰীসকল তদন্তৰ আওতালৈ আহে কারণ কোনো এজন বিনিয়োগকারী এতিয়ালৈকে মুখ খোলা নাই কোনে কিমান টকা অনলাইন ট্রেডিংৰ নামত হাতত গতাই দিছিল বিশাল আর সুমির সেই সকল বিনিয়োগকারী তদন্তৰ আতলৈ আহিবনে নাই কারণ আরক্ষীয়ে ইতিমধ্যে এখন দীঘলীয়া তালিকা প্রস্তুত করা বুলি জানিব পৰা হৈছে বিশালৰ জেৰাকালত বিশালে বহুকেইগৰাকীৰ নাম উল্লেখ কৰিছে যত ডিব্ৰুগড়ৰ বহুকেইগৰাকী প্ৰতিষ্ঠিত চিকিৎসকৰ কথা উল্লেখ কৰা হৈছে অসমীয়া ছবি জগতৰ বহু অভিনেতা অভিনেত্রী শিল্পী কণ্ঠশিল্পীৰ ধন বিশাল আৰু সুমিয়ে সংগ্ৰহ কৰা তথ্য ইতিমধ্যে চৰ্চালৈ আহিছিল গতিকে সেইসমূহ বিষয় কেনেদৰে তদন্তৰ আওতালৈ আহে তাৰ প্ৰতি এতিয়া দৃষ্টি সকলোৰে নিবদ্ধ হৈ আছে আৰু তাৰ মাজতে সুমিয়ে নিজকে ধোঁৱা তুলসীৰ পাত সজাবলৈ চেষ্টা কৰিছে কালিৰ ভিডিঅ' বাৰ্তাত আৰু সমস্ত দোষ জাপি দিছে সংবাদ মাধ্যমৰ ওপৰত আনহাতে কিছু তথ্য আমার হাতলৈ আহিছে দহ দিনে পলাতক অবস্থাত যেহেতু সুমি আছিল তার্কিক আছিল পলাতক হৈ বুধবাৰে আত্মসমৰ্পণ কৰিম বুলি সুমিয়ে তার্কিকে ছ'চিয়েল মিডিয়াত ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিলে আনহাতে টিয়কতো আত্মগোপন কৰা তথ্য লাভ কৰা হৈছে সুমি আৰু তার্কিকে টিয়কৰ পৰা ডিব্ৰুগড়লৈ যোৱাৰ সময়তে এছ টি এফে জিম্মাত লয় সুমি আৰু তার্কিকক ইফালে এতিয়া পলাতক হৈ আছে সুমিৰ ভাতৃ ৰাজীৱ বৰা আৰু জিংকী মিলি